হে গাইজ মই বৰ্তমান আছো একদম প্ৰকৃতিৰ বিউটিৰ মাজত আৰু আপোনালোকে চাব পাৰে মোৰ পিছফালে কিমান ধুনীয়া পাহাৰ আৰু ইফালে ধান খেতি হৈ আছে আপোনালোক দেখাই আছো আপোনালোকে এবাৰ ইফালে চাওক না কি ধুনীয়া ধান খেতিৰ মাজত তো আপোনালোকৰ যদি এইটো ভিডিঅ'টো চাবলৈ মন আছে তেনেহ'লে আপোনালোক একদম প্ৰথমৰ পৰা দেখাই আছো ঘৰৰ পৰা তো গোটেইখিনি আপোনালোক ইফালে টুৰিষ্ট লোকেশ্যনত দেখাই আছো বেষ্ট লোকেশ্যন আপোনালোক এইটো জানুৱাৰী মাহত তো আপোনালোকে এবাৰ বিউটি চাওক কিমান ধুনীয়া ইফালে ধানৰ খেতি তো ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ঘৰৰ পৰা আৰু ইফালে চাওক এবাৰ জাগিৰোডৰ পৰা অলপমান দূৰত আপোনালোকে আমলিঘাটটো পাব আৰু আমলিঘাটৰ আজি বৃহস্পতিবাৰ বজাৰ চলি আছে ইফালে চাব পাৰি বজাৰ ইফালে চাৰিওফালে আৰু ইফালে কি ধুনীয়া নেচাৰৰ বিউটিটো পাব আপোনালোকে এনেকৈ বজাৰৰ মাজৰ পৰা আপোনালোকে যদি সীতা মন্দিৰ যায় তেনেহ'লে ইটো ৰাস্তাৰে যাব লাগিব একদম ধুনীয়া প্ৰকৃতিৰ মাজৰ পৰা যাব লাগিব আৰু ইফালে চাওক চব পিনে কেৱল অৰণ্য জংঘল ইফালৰ পৰা গছ একদম চেঁচা এটা অনুভৱ পাব আপোনালোকে তো এইফালৰ পৰা অলপমান ওলাই কিনে আপোনালোকে পাব ইয়াৰ পৰা একদম প্ৰকৃতিৰ নেচাৰ টুৰিজম ভিউ আৰু ইফালে চাওক ঘোঁৰা চোৰা আছে ইপিনে আৰু ইফালেও কি ধুনীয়া একদম ফটো লোকেশ্যনৰ কাৰণে বেষ্ট একদম মানে ছুইজাৰলেণ্ড টাইপ ভাইবছবোৰ আহে সেইখিনি মিনি ছুইজাৰলেণ্ড ক'ব পাৰি আৰু সেইফালেও কি ধুনীয়া লোকেশ্যন আছে সেইফালে গছৰ মাজত আছে দেখাই আছোঁ অলপ আৰু এইটো লোকেশ্যনটো ইফালে চাওক গোটেই গছৰ মাজত ইফালে কি ধুনীয়া দেখে ইপিনে দেখিছে একদম ইফালে ধুনীয়া আৰু মানে ইফালে ফটোশ্বুট কৰিবৰ কাৰণে ভাল গছ আছে ন আৰু ইফালে ভিডিঅ' শ্বুট কৰিবলৈ ভাল চাওক কি ধুনীয়া মাজে এনেকৈ তুলিব পাৰি ইপিনে এইফালে ভিউ পইণ্টটো চাই পেলাই তাৰ লগতে এইটো সীতা মন্দিৰটো আছে আৰু সীতা মন্দিৰটো আহি থাকিলে আপোনালোকে ইয়াৰ ওপৰৰ ইফালৰ পৰা উঠি যাব পাৰি ইফালে পাহাৰৰ ওপৰত আৰু এইটো এনেকুৱা কোৱা হয় যে এই সীতা মন্দিৰটো সীতা মায়া আছিলে ইয়াতে আগতে এনেকুৱা কোৱা হয় আৰু ওপৰতো বহুত বস্তু আছে মানে সীতা বা ইয়াতে যোনটো বসবাস কৰিছিলে ইয়াতে সেইটো আছে আৰু সীতা মা ইয়াতে কিলিং নদীত মানে তেওঁৰ নিজৰ কাম কাজ ইয়াতে কৰে আছিলে ওপৰৰ পৰা নামি পেলাই এনেকুৱা বহুত হিষ্ট্ৰী আছে ইয়াত কেতিয়াবা আহি পেলাই আপোনালোক কম কেনেকুৱা কি বস্তুবিলাক অলপমান আপোনালোক ভিডিঅ' লগাই যদি হয় আৰু ওপৰৰ পৰা দেখাই আছোঁ বলক কি হিষ্ট্ৰী আছে ইয়াৰ মানে কেনেকুৱা কি ইমান নাযাওঁ আপোনালোক কাৰণ এইখিনি টুৰিষ্ট লোকেশ্যনবোৰ দেখুৱাম হা মানে এইখিনিত কি আছে ফুৰিবলৈলগীয়া জেগা ইফালে আপোনালোক অলপমান ওপৰত গৈ পেলাই দেখাই আছোঁ আৰু ইফালে মোৰ লগত আছে যদুমণি ইয়াৰ নামটো যদু হয় কিন্তু যদুমণি মাতো আৰু চবেও এই যদুমণি নামটো অলপ মানে এই ভগৱানৰ নাম বুলি কয় ন সেইটো কাৰণে আৰু ইয়াৰ ওপৰত আছোঁ চাওঁ ইফালে এই ওপৰৰ পৰা আপোনাক দেখাই আছোঁ কেনেকুৱা কি আৰু এইটো সীতা মন্দিৰটো ইফালে আছে আৰু মানে এনেকুৱা কোৱা হয় যে ইয়াতে সীতা মা আছিলে বুলি কয় আগতে হা এইবোৰ হিষ্ট্ৰী জড়িত হৈ আছে ইয়াৰ মানে যোনটো ৰেখাটো মানে এনেকৈ লাইন এটা দিয়া হৈছে শিলৰ এইখিনিতে বুলি কয় ওপৰতে আপোনালোক ওপৰৰ পৰা দেখাই আছোঁ বোলক আৰু ইফালে পাহাৰটোৰ ওপৰত আহি পালোঁ আমি আৰু পাহাৰৰ ওপৰৰ ভিউটো চাওক ইয়াৰ পৰা আপোনালোক গোটেই ভাটাবোৰ দেখি চাওক আৰু গোটেই মানে আপোনালোক সেইটো যে আপোনালোকে দেখিছে ন সেইটো পাহাৰটো যে সেইটো পাহাৰটো এই সৰু পাহাৰটো নহয় সৰুটো নহয় ওপৰ তাৰ পিছৰটো সেইটো হৈছে আপোনালোকৰ মেঘালয়ৰ পাহাৰ সেইফালে মানে এই সৰু পাহাৰটো যে আছিলে সেইটো সৰু পাহাৰটো পাৰ হোৱাৰ পিছত তাৰ পিছফালে যোনটো পাহাৰটো আছে সেই পাহাৰটো আপোনালোকৰ মেঘালয় পাহাৰ সেইটো পাহাৰৰ ফালে গ'লে সেইফালে যাব পাৰি মেঘালয় গৈছিলোঁ এদিন মই ইপিনে আৰু এইটো চাওক কি ধুনীয়া ইফালৰ পৰা ভিউটো আপোনালোক যদি ইফালে কেতিয়াবা আহে সীতা মন্দিৰৰ এই পাহাৰটো উঠি চাব বহুত ধুনীয়া লোকেশ্যন হয় ইয়াৰ পৰা আৰু বিশেষকৈ সেই ছেপ্টেম্বৰৰ পৰা জানুৱাৰী ফেব্ৰুৱাৰী মান্থত আহিব কাৰণ এইটো সময়ত আপোনালোকৰ বহুত বেছি ধুনীয়া হৈ থাকে কাৰণ ইফালে মানে আপোনালোকৰ গোটেই ফুলবোৰ লাগি থাকে ইপিনে বহুত ধুনীয়া দেখি ইফালৰ পৰা আপোনালোকৰ চাওক ইফালে আৰু ইফালে বালিৰ কাম চলি আছে ইফালে বালি চালি উঠাই আছে ইপিনে তো এনেকৈ আৰু চাওক গোটেই ইফালে পথাৰটো দেখে আৰু আপোনালোকৰ জানুৱাৰী মাহত ইফালে অৰম বিল আছে ইফালে বিল আছে বহুত ডাঙৰ তো আপোনালোকে এতিয়া কমেও 6-7 হাজাৰ মানুহে এতিয়া মানে মাছ মাৰে তো সেইটো বহুত ধুনীয়া লাগে দেখি পেলাই ইফালে গোটেই পথাৰ আছে তাৰপিছত আপোনালোকৰ সৰিয়হ খেতি কৰে ইফালে বহুত ধুনীয়া দেখে ইফালে চাওক কিমান বিঘা ইয়াৰ পৰা সেই তালৈকে একদম তামোল গছৰ ইফালে তামোল গছ খেতি ইপিনে গোটেই আছে আৰু এইটো কিলিং নদীটো সীতা মা মানে এই ওপৰতে আছিল বুলি কয় তো ইয়াৰ ওপৰৰ পৰা মানে তেওঁ নামি আহে ইফালে আৰু গোটেই মানে চিৰি আছে এইটো হা এইটো চিৰিটো মানে সেই পাথৰৰ তলত মানে ডুবি মানে কি কয় আপোনাৰ বন্ধ হৈ গ'ল আৰু বুলি কয় আৰু সেইটো পানী ফেক্টৰী আছে ইফালে এইটো ৰেলৱেৰ পানী ফেক্টৰী হয় ইয়াৰ পৰা ৰেলৱে পানী ফেক্টৰীও ছাপ্লাই হয় কেতিয়াবা মই এবাৰ এইফালে সোমাইছিলোঁ এই সীতা মন্দিৰ লগত এইটো যে পাহাৰটো চাওক না আপোনালোকে এবাৰ কিমান ধুনীয়া হৈ আছে ওপৰৰ ভাগটো ইফালে ওপৰৰ পৰা যদি আপোনালোকে চাই ইফালে কি ধুনীয়া আপোনালোকৰ নেলিটো দেখে ইফালে আপোনাৰ মেঘালয় পাহাৰটো ইফালৰ পৰা অলপ গ'লে মেঘালয়টো দেখে ছেপ্টেম্বৰ জানুৱাৰী মাহত এইটো কি ধুনীয়া ফুলেৰে সজি থাকে আৰু ইফালে গোটেই এনেই জংঘলটো এনেই পৰি আছে কোনোবা যদি এইটো ভিডিঅ'টো মোৰ চাই আছে ন এইটো জেগাটো অলপ টুৰিষ্ট প্লেচ বনাওক না ডেভেলপ কৰক ইমান ধুনীয়া এইটো জেগাটো কিমান মানে আপোনাৰ সীতা মন্দিৰ লগতে এইটো যদি বনাই কিমান ধুনীয়া দেখিব চাওক এইটো জেগাটো এনেই পৰি থাকে কোনোবা যদি চাই আছে ন যদি ভিডিঅ'টো চাই আছে তেনেহ'লে অলপ আইডিয়া লগাওক আপোনালোক ইনষ্টাগ্ৰাম ইউটিউবে ফেচবুকে দি চাওক আইডিয়া কৰক কিমান ধুনীয়া হয়তো এটা টুৰিষ্ট প্লেচ বনাবলৈ এনেকৈ ওপৰৰ পৰা আহিলোঁ আমি আৰু ইফালে চাওক কি ধুনীয়া ইফালে টুৰিষ্ট লোকেশ্যন টাইপ হৈ আছে ইপিনেও আৰু সেইফালে আপোনালোকৰ পিকনিক ইফালে কৰিব পাৰি এনেকৈ আৰু ইফালে চব সৰিয়হ ফুল ইফালে ওলাই আছে বৰ্তমান মানে জেগাটো বহুত বেছি ধুনীয়া কিন্তু সেই আৰু মানুহে মানে মন দিয়া নাই ইয়াত ডেভেলপ কৰিবলৈ কোনোবা যদি সঁচাই কৈছোঁ কোনোবা যদি চোৱা ন ভিডিঅ'টো আৰু যদি ভবা নাই এতিয়ালৈ এইখিনি জেগাটো লৈ পেলাই সেইকাৰণে এতিয়া কৈছোঁ কোনোবা যদি চাইছা তেনেহ'লে এইটো ডেভেলপ কৰিবলৈ ভাবা এবাৰ হা সঁচা কৈছোঁ বহুত বেছি আপোনালোকে পাব আৰু আইডিয়াবিলাক লওক মানুহৰ পৰা পৰামৰ্শ লওক কেনেকুৱা কি কৰিব লাগে আমিও যাত আগবাঢ়ি আহিম কেনেকুৱা কি মানে জেগাটো বহুত বেছি ধুনীয়া ইফালে আপোনাৰ পিকনিক চলি থাকে জানুৱাৰী মাহত
আৰু এইফালে চাওক IRCTC ইফালে পানী বটল ফেক্টৰী আছে এইপিনে এইটো ৰাস্তা দি গ'লে আপোনালোকৰ ইফালে গোভা পাব আৰু ইফালে মেঘালয় বৰ্ডাৰ যাব পাৰি ইফালে আপোনালোকৰ অৰমবিল পাব আছে ইফালে ধুনীয়া ধুনীয়া টুৰিষ্ট প্লেচ পাব টুৰিষ্ট জেগা এইফালে আপোনালোকৰ পিকনিক প্লেচ আছে মানে এইখিনি জেগাটো মানে বহুত বেছি মানে আপোনাৰ টুৰিষ্ট প্লেচ দৰে হৈ আছে কাৰণ ইফালে পিকনিক স্পট আছে ধুনীয়া ধুনীয়া জেগা আছে এইফালে এইটো পিকনিক স্পট আছে কি ধুনীয়া এইফালে পাহাৰ চাহাৰ কাটা আছে এইপিনে আৰু এইফালৰ পৰা গ'লে আপোনাৰ এটা বেলেগ এটা গাঁও পাই পিনে আৰু কি ধুনীয়া এইফালে যেতিয়া ছানছেট হয় বহুত ধুনীয়া দেখে এইপিনে আৰু এনেকৈ মাজে মাজে ঘৰ দেখিব চাওক এইটো ঘৰবিলাক এনেকুৱা ঘৰ সৰু সুৰা ঘৰ মানে এইটো ইয়াতে মানুহবোৰ থাকে মানে ৰাতি আপোনাৰ এই মানে হাতী চাতি যেতিয়া আহে ধানৰ খেতিৰ সময়ত এতিয়া মানে এইফালে আপোনাৰ বড়ো ধান খেতি কৰিছে ন তো এইফালে চাওক এইটো বড়ো ধান খেতি হৈছে এইপিনে তো এই মানে যেতিয়া আপোনাৰ হাতী চাতি আহে তো তাত মানে হাতী খেদিবৰ কাৰণে এইফালে ঘৰবিলাক আছে ইয়াতে বৰ্তমান এনেকৈ চাওক কি ধুনীয়া লোকেশ্যন হয় এইটো এইফালে গোভা বুলি কয় এইখিনি জেগাখিনি গোভা নাম হয় পিনে এইটো লোকেশ্যনটো আপোনালোকৰ সেই বেষ্ট সময় হৈছে সেই ছেপ্টেম্বৰৰ পৰা জানুৱাৰী মাহলৈ মানে সেইটো সময়ত বহুত খেতি বাতি হয় ন সেইটো সময়ত মানে বেছি ধুনীয়া এতিয়া বৰ্তমান এইফালে ধান চান খেতি হৈ আছে আৰু এইফালে ধান চান খেতি হৈছে মানে বড়ো ধান বুলি কয় এইখিনি ধানবোৰক ইফালে আৰু ইফালে মাজে মাজে এনেকৈ সৰু সুৰা ঘৰবোৰ ৰক্ষা কৰিবৰ কাৰণে আৰু ইফালে নহ'লে হাতী চাতি সোমাই যায় ন ওচৰতে মানে এইটো চাওক ইমান ডাঙৰ পাহাৰ এটা আছে এইপিনে লোকেশ্যনটো ইয়াৰ পৰা চাওক আপুনি ইয়াৰ যোনটো এটা বিউটি মানে যোনটো এটা নেচাৰেল বিউটি যোনটো মানে প্ৰকৃতিৰ বিউটি সেইটো মানে বহুত বেছি ধুনীয়া ইয়াৰ চাওক টাউনৰ পৰা ওলাই পেলাই আপোনালোকে এইটো বিউটিটো উপভোগ কৰিব আহক কিমান ধুনীয়া এটা প্ৰকৃতিৰ বিউটি চাওক কিমান মানে আপোনালোকে মজা এটা পাব শান্তি একো মাত নাই বা আপোনালোকে মই যেতিয়া চুপচাপ হৈ যাওঁ আপোনালোকে মাতটো শুনিব দেখিছে একো মাত নাই কেৱল চৰাই চিৰিকটি মাত কেৱল গ্ৰীণ ফ্ৰেছনেছ এটা কিমান এটা ফ্ৰেছনেছ সেইফালে চাওক মহ আছে এইপিনে মহবোৰ আছে এইফালে দেখিছে এইফালে চব মহবোৰ আছে এইফালে গ্ৰীণ বিউটি আছে মানে এটা নেচাৰেল আৰু প্ৰকৃতিৰ বিউটি আৰু এইটো মোৰ লগৰটো ইয়াকে লৈ গৈছিলোঁ মিজোৰাম ইয়াৰ নাম বিকি দৈমাৰী একদম মিজোৰাম গৈ পেলাই মজা পালে ই অলপ ভিডিঅ'ত লাষ্ট পায় ভিডিঅ'ত আহিবলৈ আপোনালোকে নাভাবিব যে মিজোৰামত ইয়াক মই ইণ্ট্ৰডিউচ নকৰিলোঁ এই মাত্ৰ মই ভিডিঅ' তুলি আছিলোঁ তেতিয়াও সি বহুত লাজ পাই আছিলে এইবোৰ বাদ দিয়ক লাজৰ কথা এতিয়া আপোনালোক অলপ চিনেমেটিক শ্বৰ্ট দেখা আছোঁ বোলক চিনেমেটিক শ্বৰ্ট আৰু এবাৰ আপোনালোক ইয়াৰ ওপৰৰ পৰা দেখাই আছোঁ বলক কিমান ধুনীয়া লোকেশ্যন হৈ আছে ইপিনৰ পৰা আপোনালোক দেখাই আছোঁ এতিয়া মানে ইভিনিঙৰ সময়ত ন তো ইভিনিঙৰ সময়ত মানে ইয়াৰ পৰা মজা লাগিব আপোনালোকক মানে যেনেকুৱা এটা নেচাৰেল বিউটি প্ৰকৃতিৰ বিউটি সেইটো বিউটি আপোনালোকে নল'লে কেনেকৈ হ'ব সেইকাৰণে কওঁ আপোনালোকক মাজে মাজে টাউনটো বাদ দি আৰু টাউনটো বাদ দি পেলাই আপোনালোকে আহক এইটো স্পীডত এইটো কাৰণে কৈছোঁ কাৰণ ভিডিঅ'টো শেষ হ'ব আৰু এতিয়া আৰু এইখিনি জেগাত অলপ মানে শান্তি আছে চব আৰু আমাৰ হৈ গ'ল ইফালে চাইকেল পৰি গ'ল মোৰ চাইকেলটো পৰি গ'ল আৰু ইফালে চাওক কিমান এটা প্ৰকৃতিৰ বিউটি ইফালে কি ধুনীয়া আৰু ইফালে গোটেই আপোনাৰ খেতি চলি আছে কি ধুনীয়া চাই পিনে হৈ আছে এতিয়া একদম ইমান মজা ইফালে পাহাৰ আছে খেতি আছে আৰু এনেকৈ মাজে মাজে সৰু সৰু ঘৰবিলাক দেখিব সেইফালে ঘৰবিলাক দেখিব এনেকুৱা ঘৰবোৰ দেখিব মানে এইটো এই আৰু মানে ৰাতি চাবলৈ কাৰণে চুৰ তুৰ বা হাতী চাতি আহিলে মানে ভাল ন ওপৰৰ পৰা চাবলৈ এইফালে মহ একজাক আছে এইপিনে কোনোবা যদি এইটো বিউটিটো ল'ম বুলি ভাবিছে ন তেনেহ'লে আপোনালোকে আহিব সীতা জখলা বুলি পেলাই চাৰ্চ কৰিব গুগল মেপত তো ধুনীয়াকৈ আপোনালোকে এইটো বিউটিটো পাব কিন্তু বিশেষকৈ আপোনালোকে ছেপ্টেম্বৰ মাহত আহিব হা বহুত বেছি ধুনীয়া আৰু জানুৱাৰী মাহত আহিব পাৰিব জানুৱাৰী মাহত আহিলে মানে পিকনিক স্পট দৰে হৈ যায় তো জানুৱাৰী মাহত আপোনালোকে বহুত বস্তু চাব পাৰিব তো জানুৱাৰী মাহত আহিব বহুত বেছি ভাল হ'ব কিমান ধুনীয়া চাওক দেখিছে কিমান ধুনীয়া ছানছেট সময়ত আৰু বেছি ধুনীয়া তো আপোনালোকে মজাটো ল'ব নাজানে দেই বেলেগ যেটো বাই বাই